नमस्कार बंधु बान्धी भी आपलोक आमार यूट्यूब चेनेल आजिबुर टेक्नोलॉजी स्वागत बंधु बान्धी प्रतिदिन दौरे आज पार आठ गुरुत्वपूर्ण खबर आपलोक लिखी खबर कईटा आपलोक बहुते गुरुत्वपूर्ण गति के भिडियो स्किप नक प्रथम शेष लगे चाहक और जद चेनेल नतुनक चेनेल सबसक्राइब कर का बेल आइकन प्रेस कर क्लिक कर और भिडियो आरम्भ कर आगे जो भिडियो लाइक करें लाइक कर और शेयर को नपहरबा तो बेसि पलम नक आज भिडियो आरम्भ कर आज पर बहुते गुरुत्वपूर्ण एक खबर से अवशेष निर्धारण हल दिन कल गेरुआव एन पिंधि अजंता नेग राजदीप गोल अवशेष तारीख और समय निर्धारण रण हल कॉग्रेस ज्येष्ठ नेत्री अजंता नेग और विधायक राजदीप गोल बीजेपी जोगदान मंगलबारे दिन एगार बजा हेंगेराबाड़ी स्थित वाजपेयी भवन सद्य कॉग्रेस त्यागी दुगे पिंधि गेरुआ बसन इतिम्य बीजेपी संबद कोषर आहवानक ध्रुवज्योति मरले एक ह्वाट्सएप बार्ता जुगे संबद माध्यमक अवगत कर एक कथा सोमवार अजंता नेगे विधायक पदर पदत्याग कर पिछते चूड़ान करें जोगदान समय मंगलबारे राज्य बीजेपी सभापति रंजित दासर उपस्थित बीजेपी जोग दी अजंता नेग और राजदीप गोल 2021 सरकार हमें छात्र छ्रीक माहे दी 5,000 टका बलब कर दिया नब का 2021 राज्य सरकार हमें प्रतिगढ़ छात्र छ्रीक माहे दिया हम 5,000 टका संबदम एक कथा घोषणा कर दल तो सभापति लुरीणज्योति गगोई पूर्णांग कमिटी गठन पिछत सोमवार प्रथम संबदम सम्बोधन कर सभापति लुरीणज्योति गगोई सोमवार महानगर अनुषित संबदम केंबाटे गुरुत्वपूर्ण घोषणा आगे सभापति लुरीणज्योति गगोई लुरीणज्योति गगोईर मते 2021 जीवन स्वाभिमान बर्ष हम 2021 भेटी सुदृढ़ हम चलित 2020 चुक्ति 5 नং दफा तो हत्या कर बीजेपी का आनी सौदिना केन्द्र गृहमंत्री अमित शाह वीर शहीदक चूड़ान भावे अपमान कर इफाले आगंतक 2021 विधानसभा निर्वाचन प्रति लक्ष्य राखि घरे घरे आम घरे घरे उपार्जन स्लोगान आगवाही जब एजेपी अहम जाते परिषदर सरकार हले प्रतिगढ़ छात्र छात्रीक माहे 5,000 टका प्रदान कह सभापति लुरीणज्योति गगोईरे विशेष सक्षम सकक दी 10,000 टका इफाले 2021 जाते सरकार हमें नागरिकत संशोधन आईन कोनो कारणते बलब हमें निदे आज संबदम स्पष्ट कर दिए दल तो शीर्ष नेतृत्व इफाले 1 जनवरी टिवि फ्रिज वाशिंग मेसिन क्रय कर सम्भव्य बहुल जानो कि नतुन दाम जदि आपुनि टिवि फ्रिज वाशिंग मेसिन बा आन घर व्यवहारजोग्य सामग्री किनिबोले उलाइसे तेन्ते शीघ्र क्रय करक आपुनार हातत मात्र 3 दिनर सुजोग किय नतुन बछर बाबे एलईडी टिवि फ्रिज वाशिंग मेसिन आरु आन सामग्री समूहर मूल्य 10% बृद्धि होवार सम्भावना आछे इयार मुख्य कारण हैछे कपार एलुमिनियम आरु स्टीलर मूल्य बृद्धि इयार उपरि समुद्र पथ आरु आकाश पथेर सामग्री सरबराह मासुल बृद्धि हैछे कौन कम्पानी किमान बृद्धि करिले दाम जानुवारीत पेनासोनिकर सामग्री मूल्य 6-7% बृद्धि हब पारे सकलो एलजी इलेक्ट्रॉनिक सामग्री 1 जनवरी 7-8% ब्यय बहुल हब इयार भितरते आछे टिवि वाशिंग मेसिन आरु फ्रिज अवश्य सोनी एतिया इयार सामग्री समूह मूल्य बृद्धि करार सिद्धांत लोवा नाय इफाले बहुत गुरुत्वपूर्ण एक खबर आई ग्रेजुएटिक लो डांगर सिद्धांत आपनर ग्रेजुएटी टका रखा दी पे जानक उच्चतम न्यायालय सिद्धांत ग्रेजुएटी ग्रेजुएटी लई उच्चतर न्यायालय चुप डांगर सिद्धांत ग्रहण करिसे कोर्टे कैसे जो कोनो कर्मचारी क्षेत्र बकेया आसे तेनेहले तेर ग्रेजुएटी टका बंध करा बाबे जब्द करा हबो पारे लाइफ मिन्टर खबर मते न्यायाधीश संजय कोलर अध्यक्षतार पीठे शनिवार एक घोषणा कर विचारपीठे कहे जिको कर्मचारी ग्रेजुएटर दंडविहित भाड़ा सरकारी आवास रिटायरमेंटर पीछे थकार जरिमाना भाड़ा आदाय कर क्षेत्र कतिबंधकता ना विचारपीठे कहे कर्मचारिये जो निर्धारित समयत अधिक समय आवास कब्जा करके दंडसह भाड़ा आदाय दिया पे जो कर्मचारिये टका निदे तेहले ग्रेजुएटर पर आदाय कर हम पे विचारपीठ न्यायमूर्ति दिनेश माहेश्वरी और हृतिकेश रायो आ लाइफ मिन्टर खबर मते स्टील अथॉरिटी अफ इंडिया लिमिटेडर द्वारा एजन कर्मचारी गोचर सन्दर्भत कोर्टे एक घोषणा कर सेलर द्वारा एजन कर्मचारी पड़ा 1.95 लाख टका जरिमाना आदाय प्रयास करा हुईसिल तेओ निजर बके आरु ओवर स्टैंडर्ड क्लियर को नासिल 2016 सनत अवसर ग्रहण करा पिछतो बकुरार सरकारी आवासत तेओ आसिल
হাইকোর্টে শীর্ষ আদালতৰ 2017 আদেশৰ ওপৰত ভৰসা কৰি কয় যে চেলৰ কৰ্মচাৰীক গ্ৰেজুইটি তাৎক্ষণিকভাৱে জাৰি কৰা হ'ব লাগে। অৱশ্যে ইয়াত কোম্পানীসমূহকো সামান্য ভাড়া পৰা কোনো অনুমতি প্ৰদান কৰিছিল। সিদ্ধান্ত কি হ'ল? উল্লেখ যে পীঠে কয় যে যদি কোনো কৰ্মচাৰী নিৰ্ধাৰিত সময়তকৈ অধিক সময় চৰকাৰী সম্পত্তিৰ ওপৰত কব্জা কৰি ৰাখে তেনেহ'লে তেওঁৰ পৰা দণ্ডসহ ভাড়া আদায় কৰিব পৰা যাব, আৰু যদি কৰ্মচাৰী টকা নিদিয়ে তেনেহ'লে গ্ৰেজুইটিৰ ধনৰাশিৰ পৰা টকা কৰ্তন কৰা হ'ব পাৰে। অৱশ্যে ন্যায়মুক্তি কোৰ্টৰ শুনানিৰ সময়ত তিনিজনীয়া বিচাৰপীঠে 2017 আদেশক আদৰ্শ হিচাপে প্ৰত্যেক ক্ষেত্ৰত ল'ব নোৱাৰে কথা স্বীকাৰ কৰে। এই ৰায়ৰ পৰা এটা স্পষ্ট হ'ল যে কোনো কৰ্মচাৰী যদি নিৰ্ধাৰিত সময়তকৈ অধিক কোম্পানীৰ দ্বাৰা আবণ্ডিত আৱাসত থাকে বা কব্জা কৰে তেনেহ'লে তেওঁৰ গ্ৰেজুৱেটিৰ ৰাশিৰ পৰা সেই ভাড়া জৰিমনাসহ কৰ্তন কৰিব পৰা যাব। চৰকাৰী টকাৰে ধৰ্মীয় শিক্ষা নচলিব। হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত বহু চৰ্চিত বিধেয়ক উত্থাপনৰ পিছত কংগ্ৰেছৰ বিধেয়ক আপত্তি, UDFৰ সদন ত্যাগ। অসম বিধানসভাৰ মজিয়াত অৱশেষত শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিলে বহু চৰ্চিত মাদ্ৰাছা সম্পৰ্কে আছাম ৰিপ্লিকেন বিল 2020। এই বিলখনৰ উত্থাপনৰ বিৰোধিতা কৰে কংগ্ৰেছ আৰু UDFৰ বিধায়কসকলে, কিন্তু বিলখন সদনত উত্থাপন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী খৰচত ধৰ্মীয় শিক্ষা দিয়া নহ'ব বুলি ঘোষণা কৰে। সোমবাৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাৰ মজিয়াত উত্থাপন কৰিলে আছাম ৰিপিলিং বিল 2020। বিলখনৰ বিৰুদ্ধে কংগ্ৰেছ আৰু UDFৰ বিৰুদ্ধে নিজ নিজ বক্তব্য দাঙি ধৰে। কংগ্ৰেছী বিধায়ক নুৰুল হুদাই নিজ ভাষণত কয়, আৰবী ভাষা জনাৰ বাবে আৰবত বহু অসমৰ যুৱক যুৱতী চাকৰি কৰি আছে। মাদ্ৰাছা বন্ধ হ'লে আৰবী ভাষা শিকাৰ পৰা বঞ্চিত হ'ব ৰাইজ। সংবিধানে দিয়া অধিকাৰ খৰ্ব কৰিব ৰিপিলিং বিধেয়কৰ জৰিয়তে। কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দে পুৰুষাই স্থয়ে কয় যে সংবিধান অৱমাননা কৰিছে বৈষম্যমূলক এই বিধেয়ক। নিৰ্বাচনৰ আগতে এই বিধেয়ক আনিছে ধৰ্মীয় মেৰুকৰণৰ বাবে। ইফালে বিধায়ক চেয়াৰমেন আলী আহমেদো বহি নাথাকিল সদনত। চেয়াৰমেনে ক'লে কেৱল মুছলমানে আৰবী নিশিকে, বহু বেলেগ মানুহে শিকে। কেৱল 1.10 কোটি মানুহে নহয়, 3.40 কোটি মানুহৰ ক্ষতি হ'ব এই বিধেয়কৰ ফলত। এসময়ৰ সতীৰ্থ ৰকিবুল হুছেইনেও কটাক্ষ কৰিলে মন্ত্ৰী হিমন্তক। ৰকিবুলৰ প্ৰশ্ন, হাইলাকান্দিৰ মাদ্ৰাছাত কি ভাষণ দিছিল? তেতিয়া তৰুণ গগৈ মন্ত্ৰী হৈ থাকোঁতে হিমন্ত বিশ্ব শৰ্মাই এতিয়া মাদ্ৰাছা বেয়া হ'ল, দিন সলনি হ'ল, যেতিয়া বৰণো সলনি হ'ল, সকলো শুনিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ উত্তৰ দিয়াৰ পাল। মন্ত্ৰী হিমন্তই বিৰোধী কংগ্ৰেছৰ UDFৰ বিধায়কৰ অভিযোগৰ উত্তৰ দিলে সদনত। হিমন্তই ক'লে, ৰকিবুল হুছেইনক ধন্যবাদ। সভাপতিয়ে সভাই সমিতিয়ে দিয়া ভাষণত তেওঁ মনত ৰাখি আহি আজি সদনত কোৱাৰ বাবে মোৰ বাবে আজি গৌৰৱৰ দিন। মানুহ মৰাৰ পিছতহে মানুহৰ উদ্দীপ্তি দি কথা কয়। আজি মোৰ জীৱিত কালতে ৰকিবলৈ দিয়া মই ধন্য। কোৰাণ শ্বৰীফৰ শিক্ষানুষ্ঠানত বন্ধ কৰিবলৈ অনা বিধেয়কখন গৃহীত হ'লে পিছে প্ৰাদেশিকৃত মাদ্ৰাছাৰ শিক্ষক কৰ্মচাৰীয়ে চৰকাৰী দৰমহা পাই থাকিব পেঞ্চন। সদনত হিমন্তই ক'লে, দৰ্শনৰ শিক্ষা ল'ব লাগে, তাক মই মানো। ৰিপিলিং বিলত দৰ্শনৰ শিক্ষা বন্ধ নহয়। এই বিলৰ জৰিয়তে ব্যক্তিগত মাদ্ৰাছা বন্ধ নহয়। যিসমূহ মাদ্ৰাছা প্ৰাদেশিকৃত সেইসমূহৰ শিক্ষক কৰ্মচাৰীয়ে মাদ্ৰাছাসমূহ বন্ধ হোৱাৰ পিছতো চৰকাৰী দৰমহা পাই থাকিব, অৱসৰ পিছতো পেঞ্চন পাব। ইয়াৰ জৰিয়তে কাৰো পেটৰ ভাত বন্ধ নহয়। আমি চৰকাৰী ধন ধৰ্মীয় শিক্ষাৰ নামত খৰচ কৰিব নোৱাৰোঁ। মাদ্ৰাছাত কোৰাণৰ শিক্ষা চৰকাৰী খৰচত দিয়াৰ বাবে হিন্দু খ্ৰীষ্টানৰ বিধায়কসকলে বিগত 70 বছৰে দাবী কৰা নাছিল কোৰাণৰ দৰে গীতা আৰু বাইবেলৰ শিক্ষা চৰকাৰী খৰচত দিব লাগে বুলি। সেয়ে মন্ত্ৰী হিমন্তই মাদ্ৰাছাত পঢ়ি অহা বিধায়কসকলে অন্য বিধায়কসকলৰ ধন্যবাদ জনাব লাগে বুলি মন্তব্য কৰে। উল্লেখযোগ্য যে আছাম ৰিপিলিং বিল সদনত উত্থাপন কৰাৰ পিছত সদন ত্যাগ কৰে UDFৰ বিধায়কসকলে। ইফালে গোলাঘাটত আতংক, ব্ৰিটেইনৰ পৰা অহা দম্পতীৰ দেহত ধৰা পৰিছে কৰোণা। গোলাঘাটত কৰোণাৰ আতংক। দেওবাৰে নিশা লণ্ডনৰ পৰা অহা দুজন লোকৰ দেহত কৰোণা ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পিছতে সৰ্বত্ৰ আতংকই বিৰাজ কৰিছে। লণ্ডনৰ পৰা গোলাঘাটৰ পিতৃগৃহলৈ অহা আগৰৱাল নামৰ দম্পতীৰ দেহত কৰোণা পজিটিভ পোৱা গৈছে। 12 ডিচেম্বৰত বিমানবন্দৰত কৰোণা টেষ্ট কৰোঁতে দুয়োটা নিগেটিভ ওলাইছিল। আনকি গোলাঘাটৰো ৰেপিড টেষ্ট কৰোঁতে ফলাফল নিগেটিভ আহিছিল, কিন্তু দেওবাৰে পুনৰ দুয়োটা স্বাস্থ্য পৰীক্ষা কৰোৱা দেহত কৰোণাৰ অৱস্থিতি ধৰা পৰে। বৰ্তমান জিলা স্বাস্থ্য বিভাগে DUK যোৰহাট চিকিৎসা মহাবিদ্যালয় কভিড হাস্পতাললৈ প্ৰেৰণ কৰিছে। অসম জাতীয় পৰিষদৰ ইস্তাহাৰত যদি কিবা ভাল কথা লিখা থাকে তেন্তে আমি তাক বিবেচনা কৰিম, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য।
অসমৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত অসম জাতীয় পৰিষদৰ সম্পৰ্কে মন্তব্য কৰি কয় যে অসমত জাতীয় পৰিষদৰ ক'ত বা চৰকাৰ হ'ব তেওঁলোকৰ সেয়া প্ৰথমে জানি লওক। যাৰ চৰকাৰ কেতিয়াও নহয়, মইতো তেওঁলোকক ধন্যবাদ দিওঁ যে 5,00,000 টকা দিম বুলি কোৱা নাই। যাৰ চৰকাৰ নহয় সি যিকোনো ক'ব পাৰে। তেওঁলোকৰ ইস্তাহাৰত যদি কিবা ভাল কথা লিখা থাকে চৰকাৰে হ'লে আমি সেই কথাটো বিবেচনা কৰিম। গতিকে কিবা যদি ভাল পৰামৰ্শ আমি তাক নিশ্চিতভাৱে বিবেচনা কৰিম। কিন্তু যাৰ চৰকাৰ নহয় তেওঁলোকে প্ৰতিশ্ৰুতি দিয়াত বাধা নহয়। অসম জাতীয় পৰিষদে বিজেপি উৎখাত কৰিব বুলি কৰা দাবীৰ কটাক্ষ কৰি হিমন্ত বিশ্ব শৰ্মাই কয়, কেতিয়াবা মই ক'ব পাৰিম মল্লযুদ্ধত মই পৰাজিত কৰিব পাৰিম, কিন্তু মই পাৰিম নেকি? কোৱাত কাৰ অসুবিধা আছে? ক'বলৈ সকলোৱে পাৰে। গণতন্ত্ৰত ৰাইজে ৰজা, ৰাইজে সিদ্ধান্ত ল'ব।